So first question to asile 3785 plus kiman mane ami ei kiman tuke uliabo lage minus 4297 equal to 5523 hobo thik ase to etu tumaloke jeneke khubidha teneke koribo para konobe jodi potokke jodi 2 3 second jodi plus minus koribelai answer tu le dibo pare to bhal kotha kintu ami jodi systematic koru systematically jodi ami koru keneke koribo lagibo hetu mui ebar dekhai disu thik ase to kiman tu ami left side e rakhi dilu तो कमान चिन्ह ইফালে আছে 5523 তো আমি লিখিলো ঠিক আছে তো এতিয়া কিমান তো ইফালে থাকার লগে লগে এইটো আৰু এইটো আমি রাইট সাইডে লৈ যাব লাগিব তাৰ মানে কমান চিন্হৰ কোফালে লৈ যাব লাগিব তো আমাৰ হাই স্কুলত থাকে এবিলাক তোমালোকে মনত ৰাখিছা যে কমান চিন্হৰ এটা সাইডৰ পৰা আনটো সাইডে যেতিয়া আমি সংখ্যা এটা লৈ যাওঁ তেতিয়া তাৰ যোনটো হেৰি আছে সাইন আছে এটো চেঞ্জ হৈ যায় ইয়াতে মাইনাস আছে গতিকে প্লাস হৈ যাব ইফালে অহাৰ লগে লগে ঠিক তেনেদৰে ইয়াত একো নাই 3785 ৰ সন্মুখত একো নাই মানে প্লাস ঠিক আছে তো প্লাস আছে মানে ইফালে যোৱাৰ লগে লগে মাইনাস হৈ যাব তো 4297 ৰ সন্মুখত মাইনাস আছে তো ইফালে আনিলো প্লাস হৈ যাব 4297 ঠিক তেনেদৰে ইয়াৰ সন্মুখত প্লাস আছিল একো নাই মানে প্লাস তো ইফালে হৈ যাব মাইনাস 3785 হল এখিনি তেতিয়া আমি এসপার বটমাস রুল কি কৰিব লাগে আকৌ এবাৰ মই মনত পেলাই দিছো বটমাস বিওডি এমএস ব্রেকেট অর্ডার ডিভাইড হরণ এম মাল্টিপ্লাই পূরণ এ এট এডিশন এ মানে এডিশন এস মানে সাবট্রাক্ট বিয়োগ ঠিক আছে প্রথমে হরণ পূরণ তারপর যোগ তারপর বিয়োগ তেতিয়া আমি এসপার বটমাস রুল আমি কি পালো এই 5523 আর 4297 তো প্রথমে যোগ কৰি লব লাগিব তারপর যেখিনি পাও হেতুক আমি 3785 এর বিয়োগ কৰিব ঠিক আছে তো এখানে আমি যোগ কৰিছো ইয়াতে 5523 4297 তিনি হাতে 10 শূন্য 9211 আর একে 12 2 527 আর একে 8 আর 549 এখানে হল আমার এই দুটা আমি যোগফল পাই গলো এটা বাকি থাকিল মাইনাস 3785 ঠিক আছে তো মাইনাস 3785 কৰো আমি মাইনাস 3785 তো 10 এইটো শূন্য আছে মানে 10 বিয়োগ কৰা এক থাকি গলে 10 এবিলাক তোমালোকে জানা মই আৰু বারে বারে কৈ নাথাকো যোগ বিয়োগ সবে জানে এতে কিন্তু এটা কথা মনত ৰাখিবা পৰীক্ষা হলো যেতিয়া তোমালোকে কেলকুলেটৰ ইউজ কৰিব নোৱাৰিবা গতিকে তোমালোকে নাভাবিবা যে মই বিন্দাস মোবাইলটো মাৰি পেলাই মই কেলকুলেটৰত কৰি দিম গতিকে এইখিনি বস্তু তোমালোকে প্ৰেক্টিছ কৰাটো অতিকৈ প্ৰয়োজনীয় ঠিক আছে তো শূন্য ধারে আনিলে 10 থাকিল 5 তো ইয়াতে 1 আছে তো 8 ৰ পৰা 1 অহাৰ লগে লগে 1 1 11 11 ৰ পৰা 8 গলে কিমান হ'ল 3 তো ইয়াতে 7 হাতে হাতে 0 তো ইয়াস 9 ৰ পৰা 3 গলে 6 6035 হ'ল আমাৰ আনসার 6035 আমাৰ আনসার ঠিক আছে এতিয়া আহিছো দ্বিতীয় কুৱেশ্যনটোলৈ দ্বিতীয় কুৱেশ্যনটোত আমাৰ দিয়া আছিলে 27/3+1 ব্ৰেকেট ক্লোজ -5 ইকুৱেল টু কি হ'ল স্কুৱেৰ ৰুট এই চিম্বলটো চাগে জানা তোমালোকে স্কুৱেৰ ৰুট তো এই চলিউচনটো কৰাৰ আগতে মই তোমালোকক এটা বস্তু শিকাই দিব খুজিছো তো আমাক যদি 81 ৰ স্কুৱেৰ ৰুট উলিয়াব দিয়ে আমি কি ক'ম 99 81 ঠিক আছে তাৰমানে আমি 81 ৰ স্কুৱেৰ ৰুট 9 বুলি কওঁ ঠিক আছে তো ঠিক এইটো বস্তুকে যদি তোমালোকক এনেকৈ খুধা হয় এনেকৈ দি পেলাই ইফালে যদি 9 ৰ ভেলু দিয়া হয় তোমালোকে কি ক'বা ইয়াৰ ভেলুটো কি ক'বা 81 ক'বা এইটোৱে বস্তু এইটো বস্তু কনফিউজ নহ'বা তোমালোকে ঠিক আছে তো এতিয়া আমি চলিউচনটো কৰোঁ তো ইয়াত দিয়া আছিলে 27/3 মানে নরে কাটা যাব 9 3 27 তো থাকি গল কি 9+1 ব্রেকেট ক্লোজ -5 ইকুয়াল টু কি হল স্কোয়ার রুট ঠিক আছে তো এই স্কোয়ার রুট আমি এখানে আনিছো এটু সমান চিহ্ন এখানে লিখা সিফালে লিখা একু প্রবলেম নাই মিনিং তো একে বুঝায় ঠিক আছে তো এস পার বদমাস রুল আমি ব্রেকেটর ভিতর খিনি প্রথমে করব লাগিব 9+1 কিমান হল 10 আকো এটু মাইনাস চিহ্নটো আহি গল -5 ঠিক আছে এখানে বুঝি পাইছা তার পিছত আমি মাইনাস করিলে কি পাম 5 পাম ঠিক আছে তো 5 আনসার নহয় কিন্তু তোমালোকে না ভাবিবা যে সলিউশনটো হৈ গল এটো সমান সমান আমি 5 পাই গলো গতিকে
আনসার ফাইভ বলে না ভাবিবা, ঠিক আছে? এই একবারে ফুল প্রসেস, যেহেতু আমার কিহর এই যুক্ত উলিয়াব দিছে ইয়ার উপর যেহেতু এই স্কোয়ার রুটডাল আছে, গতি সলিউশনটা এটাও ইনকমপ্লিট হয়ে আছে, ঠিক আছে? তো আমি এইটোরপরা আমি যেটা স্কোয়ার রুটডাল উঠাই দিম, তেতিয়া তোমালকে কি করো, এইফালে আমি যে ভ্যালু পাইছো মানে ফাইভ, স্কোয়ার রুটডাল উঠাই দিয়ার লগে লগে যে ভ্যালু আছে তারে স্কোয়ার হয়ে যাব, ঠিক আছে? তো ফাইভর স্কোয়ার মানে টুয়েন্টি ফাইভ, তো আমার আনসারটা হবো টুয়েন্টি ফাইভ, বুঝি পাইছা নিশ্চয়? এই একটা বস্তু এই বস্তু মানে নিলিখিল এনেকে একটা বস্তু এনেকে থাকার ফলত যদি আমি যদি এই এনেকে থাকলে যদি আমি এইটটি ওয়ান বলে কও, নাইন নাইন যা এইটটি ওয়ান, ঠিক তেনেদরে এনেকে যদি থাকে আমি কি কম, টুয়েন্টি ফাইভ বলে কম, সেই একটা বস্তু। সেইকাৰণে মই এইটো বস্তুটো তোমালোকক দেখুৱাই দিছোঁ যাতে অকণমান বুজি পোৱা তোমালোকে, ঠিক আছে? সো এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ থ্ৰীটোলৈ। এইটো একচুৱেলি ইংৰাজীত লিখা আছে, তথাপিও মই নিজৰ ফালৰ পৰা অসমীয়াত ভাঙি তোমালোকক বুজাই দিব চেষ্টা কৰিম। ইয়াত দিয়া আছে ৱেন ছিক্সটি ইজ ছাবট্ৰেক্টেড ফ্ৰম ছিক্সটি পাৰ্চেণ্ট অফ এ নাম্বাৰ, দ্য ৰিজাল্ট ইজ ছিক্সটি, হোৱাট ইজ দ্য নাম্বাৰ। ইয়াতে কোৱা হৈছে যেতিয়া যিকোনো এটা সংখ্যাৰ ষাঠি শতাংশৰ পৰা ষাঠি বিয়োগ কৰা হয় তেতিয়াহ'লে কি পায়, বিয়োগফলটো ষাঠি পায়, ঠিক আছে? এইটো আমাক সোধা হৈছে হোৱাট ইজ দ্য নাম্বাৰ, তো সংখ্যাটো কি সেইটোকে সোধা হৈছে। তো এইটো যদি আমি চলিউশ্যন কৰোঁ আমাক দিয়া আছে ছিক্সটি পাৰ্চেণ্ট, ছিক্সটি পাৰ্চেণ্টটো বন্ধুসকল মেথমেটিকেলি এনেকে লিখা যায় পাৰ্চেণ্ট, পাৰ্চেণ্ট মানে যিহেতু হাণ্ড্ৰেড হয় এনেকৈ লিখা যায়, ঠিক আছে? এইটো এনেই মই বুজাই দিলোঁ, তোমালোকে হয়তো জানা এইটো বস্তু, ঠিক আছে? অঁ এতিয়া আমি চলিউশ্যন কৰিম, আমাক দিয়া আছে ছিক্সটি শতাংশ, ছিক্সটি পাৰ্চেণ্ট, ছিক্সটি পাৰ্চেণ্ট অফ এ নাম্বাৰ, এটা সংখ্যা ষাঠি শতাংশ, ঠিক আছে? তো সংখ্যাটো যদি আমি নাম্বাৰটো আমি ধৰি ল'লোঁ এক্স, মই এক্স বুলি ধৰি লৈছোঁ, তোমালোকৰ ইচ্ছা এ বি চি জি যি ইচ্ছা তাকে ধৰিব পাৰা, তো মই এক্স বুলি ধৰি লৈছোঁ। তো নাম্বাৰটো যদি আমি এক্স বুলি ধৰি লওঁ, তো ইয়াতে এটা বস্তু চাবা, ছাবট্ৰেক্টেড মানে বিয়োগ, ঠিক আছে? ঠিক তেনেদৰে ছিক্সটি পাৰ্চেণ্ট অফ এ নাম্বাৰ, এটা সংখ্যাৰ ষাঠি শতাংশ, এই অফৰ মিনিংটো হৈছে পূৰণ, ঠিক আছে? এইবিলাক বস্তু কনফিউজ নহ'বা তোমালোকে, ঠিক আছে? আৰু অসমীয়াত লিখা থাকিলেতো একো প্ৰব্লেমে নাই, যিহেতু আসাম ষ্টেটৰ জববিলাকতো অসমীয়াতে থাকিব, মই ইয়াতে ইংৰাজীত আছে মানে তোমালোকক ধুনীয়াকৈ ভাঙি দিছোঁ কথাখিনি, ঠিক আছে? তো আমাক দিয়া আছে ছিক্সটি পাৰ্চেণ্ট অফ এ নাম্বাৰ, এটা সংখ্যাৰ ষাঠি শতাংশ, তো সংখ্যাটো আমি এক্স বুলি যিহেতু ধৰি লৈছোঁ, ষাঠি শতাংশ পূৰণ অফ মানে পূৰণ বুলি কৈছোঁ এটা নাম্বাৰৰ, এক্সৰ ষাঠি শতাংশ, এইখিনি হৈ গ'ল। বিয়োগ কিমান দিয়া আছিলে, ষাঠি বিয়োগ কৰিব দিছিলে আমাক, ঠিক আছে? এটা নাম্বাৰৰ ষাঠি শতাংশৰ পৰা ষাঠি বিয়োগ কৰিলে আমি কি পাওঁ বুলি দিয়া আছে, ষাঠি পাওঁ। তো ষাঠি শতাংশ এক্সৰ ইয়াৰ পৰা ষাঠি বিয়োগ কি পাওঁ, আকৌ ষাঠি পাওঁ বুলি আমাক দিয়া আছে। তো যেনেকৈ প্ৰশ্নটো দিয়া আছে হিচাপে আমি পাতি ল'লোঁ ধুনীয়াকৈ, এতিয়া এইখিনি চলিউশ্যন কৰিলে আমি আনচাৰটো পাই যাম, ঠিক আছে? তো ইয়াতে বেছি কমপ্লিকেটেড যাব নালাগে, ডাইৰেক্ট ইয়াতে কাটাকাটি কৰি দিয়া, জিৰ' জিৰ' গুচি গ'ল, তিনি দুই গুণ ছয় দুই পাঁচ গুণ দহ, তো ওপৰত কি থাকি গ'ল, ওপৰত তিনি তলত পাঁচ থাকি গ'ল, আৰু এই এক্সটো এনেকৈ থাকি গ'ল, এই এক্সৰ আগত যোনটো পূৰণ আছে এইটো নিলিখিলেও হ'ল, এইটো এনেকৈ থাকিলে জানিবা যে এইটো পূৰণ হৈ আছে, ঠিক আছে? তো আৰু আমি তেতিয়া এটা কথা কৈছিলোঁ যে সমান চিনৰ ইফালৰ পৰা সিফালে যেতিয়া সংখ্যা এটা গুচি যায় তেতিয়া কি হয়, চিনটো চেঞ্জ হৈ যায়, ইয়াতে মাইনাছ আছে যেতিয়া এইফালে অহাৰ লগে লগে প্লাছ হৈ যাব, যোগ হৈ যাব, ঠিক আছে? তো এইফালে আছে ছিক্সটি, ছিক্সটিটো আমি নামাই দিলোঁ, এইটো বস্তু ইফালে লৈ আহিলোঁ, বিয়োগ আছে, তো যোগ হৈ গ'ল ষাঠি, ঠিক আছে? এইফালে থাকি গ'ল থ্ৰী বাই ফাইভ এক্স ইকুৱেল টু ষাঠি ষাঠি এশ বিছ, ঠিক আছে? তো এটা বস্তু ইয়াতে মন কৰিবা, গণিতত ক্ৰছ মাল্টিপ্লিকেশ্যন বুলি এটা বস্তু আছে, মানে ক্ৰছ মাল্টিপ্লিকেশ্যন কি বস্তু, এ বি আৰু বি চি বুলি যদি এনেকৈ থাকে, তো কেনেকৈ পূৰণ কৰিবা তুমি, এইটো এ আৰু চি পূৰণ কৰিবা আৰু বি আৰু বি পূৰণ কৰিবা, ঠিক আছে? এনেকৈ এনেকৈ হ'ল কাৰণে এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন বুলি কোৱা হয়। তো এশ বিছৰ এইটো তোমালোকে চাগে ভাবিছা ইয়াতে তলত ওপৰত আছে, ইয়াতেতো একো নাই, একো নাই মানে তোমালোকে সদায় গম পাবা ইয়াৰ তলত ওৱান এটা আছে, তো ওৱান ওৱানৰ ভেলু যিহেতু এইটো নিলিখিলেও হয়, কিন্তু ওপৰত যদি ওৱান থকাহেঁতেন সেইটো লিখিলেহেঁতেন, তেতিয়া ওৱান বাই ওৱান টুৱেণ্টি হ'লোঁ, ঠিক আছে? তলত থকাৰ কাৰণে এইটো
মেথমেটিকেলি লিখা নহয়, তো ওৱান আছে যিহেতু, তো ঠিক এইটো বস্তু এনেকৈ লিখিব পাৰি ওপৰত থ্ৰী এক্স মানে এক্স টু থ্ৰীৰ লগত ইনটু হৈ আছে ফাইভৰ লগত নহয় ডিভাইডেড বাই ফাইভ। তোমালোকক বুজাবৰ কাৰণেহে মই ইমান দীঘলীয়াকৈ কৰি থৈ লৈ গৈ আছোঁ, ঠিক আছে? যদি তোমালোকে জানা তেতিয়াহ'লে ছেকেণ্ড লাইন মানতে এনচাৰটো পাই গ'লাহেঁতেন, ঠিক আছে? মই তোমালোকক ফাৰ্ষ্ট টাইম বুজাই আছোঁ যিহেতু এনেকৈ ধুনীয়াকৈ দীঘলীয়াকৈ মই কৰি গৈ আছোঁ, ঠিক আছে? ছিষ্টেমেটিকেলি তো এইটো বস্তুটো এক্সৰ এক্স টু থ্ৰীৰ লগত ইনটু হৈ আছে, সেইকাৰণে থ্ৰী এক্স বুলি লিখিলোঁ বাই ফাইভ ইকুৱেল টু ওৱান টুৱেণ্টি থাকি গ'ল। তো আমি যদি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ ইয়াত তলত ওৱান আছে বুলি কৈছিলোঁ, তো এইটো আৰু এইটো আৰু এইটো আৰু এইটো এনেকৈ মাল্টিপ্লাই হ'ব মানে পূৰণ হয়, ঠিক আছে? তো থ্ৰী এক্স আৰু ওৱান যদি ইনটু হয় কি থ্ৰী এক্সে থাকি যাব, ওৱানৰ লগত যি পূৰণ কৰে সেইটো সেয়ে থাকি যাব ভেলু। তাৰপিছত ওৱান টুৱেণ্টি ইনটু ফাইভ কৰিলে কিমান, পাঁচ বাৰ ষাঠি, ষাঠি আৰু এই জিৰ'টো আহি গ'ল ছয়শ হৈ গ'ল, ঠিক আছে? তো এতিয়া আকৌ ক্ৰছ মাল্টিপ্লিকেশ্যন ইয়াৰ ক্ষেত্ৰত কেনেকুৱা হ'ব, ইয়াৰ তলতো ওৱান আছে যেনেকৈ মই আগত ক'লোঁ আৰু ইয়াৰ তলতো ওৱান আছে, তো এই ছয়শটো এই ওৱানৰ লগত ইনটু হৈ আছে আৰু এই থ্ৰী এক্সটো এই ওৱানৰ লগত ইনটু হৈ আছে, ঠিক আছে? তো এইফালে এক্সটো ৰাখি দিব লাগিব, ঠিক আছে? আমাৰ এক্সৰ মান যিহেতু লাগে আমি থ্ৰী এক্সটো লৈ নাযাওঁ, অকল এক্সটো এক্সটো এইফালে ৰাখি কিনে থ্ৰীটো ইনটু কৰিম, ঠিক আছে? তো এক্সটো এইফালে ৰাখি দিলোঁ, অকল থ্ৰীটো তলত লৈ যাম, তো ওপৰত থাকিল ছয়শ, ছয়শ কিয় থাকিল কাৰণ ছিক্স হাণ্ড্ৰেড আৰু এক পূৰণ কৰিলে ছয়শই থাকে, ঠিক আছে? তো ওপৰত থাকি গ'ল ছিক্স ছিক্স হাণ্ড্ৰেড আৰু তলত যোনটো ওৱান আছে তাৰ লগত আমি যদি থ্ৰীটো ইনটু কৰোঁ থ্ৰীয়ে থাকি যাব, বস্তুটো একেই ক্ৰছ মাল্টিপ্লিকেশ্যনেই হয়, ইয়াৰ ক্ষেত্ৰত অকণমান বুজি পোৱাত সহজ, ইয়াতে চাগে তোমালোকে অকণমান টান পাইছা, বাট একো নাই, যোনে যোনে জানেতো ভাল কথা, যোনে যোনে নাজানে তাৰ কাৰণে মই এনেকৈ এক্সপ্লেইন কৰি কিনে তোমালোকক বুজাই দিছোঁ, ঠিক আছে? তো আকৌ এবাৰ কৈছোঁ ছয়শৰ তলত এক আছে, ঠিক তেনেদৰে থ্ৰী এক্সৰ তলত ওৱান আছে এক আছে, ঠিক আছে? তো এই ছয়শটো একৰ লগত পূৰণ হৈ পেলাই ছয়শ হৈ থাকিল, তো ইয়াতে আমি থ্ৰী এক্সটো আকৌ তলত লৈ নাযাওঁ, কিয়? কাৰণ আমাক এক্সৰ মানে আমি উলিয়াব লাগিব, গতিকে সমান চিনৰ লেফ্ট ছাইডতো আমি ৰাখিব লাগিব, তো এক্সটো আমি ৰাখি পেলাই অকল থ্ৰীটো লৈ যাওঁ, ঠিক আছে? তো থ্ৰীটো ওৱানৰ লগত ইনটু কৰাৰ লগে লগে থ্ৰী হৈ গ'ল, তো আমাৰ হ'ল ছিক্স হাণ্ড্ৰেড ডিভাইডেড বাই থ্ৰী। তো ছয়শক যদি তিনিৰে হৰণ কৰা কিমান হ'ব, তিনি দুই গুণ ছয় আৰু বাকী দুটা শূন্য নামি গ'ল দুশ, আনচাৰ হ'ব টু হাণ্ড্ৰেড, ঠিক আছে? বুজি পাইছা নিশ্চয়? চাৰি নম্বৰ কুৱেশ্যনটো আছিলে ওৱান ফিফ্থ অফ ওৱান ফাইভ ছিক্স জিৰ' ইজ ৱাট পাৰ্চেণ্ট অফ ফ'ৰ হাণ্ড্ৰেড। তো ইয়াৰ অসমীয়াত যদি আমি এইটো ভাঙো এইটো কি হ'ব, এহেজাৰ পাঁচশ ষাঠিৰ পাঁচভাগৰ এভাগ, এহেজাৰ পাঁচশ ষাঠিৰ পাঁচভাগৰ এভাগ কৰি আমি যি পাম সেইটো চাৰিশ কিমান শতাংশ হ'ব, ঠিক আছে? ইয়াতে ওৱান ফিফ্থ বুলি দিয়া আছে ফ্ৰেণ্ডছ, ওৱান ফিফ্থ বুলি দিয়া আছে, ইয়াৰ মিনিংটো একো নহয় পাঁচভাগৰ এভাগ, ঠিক আছে? ওৱান মানে ফিফ্থ মানে পাঁচ, সেইটোৱে আৰু ওৱান ফিফ্থ পাঁচভাগৰ এভাগ, ঠিক আছে? তো ইয়াতে দিয়া আছে ওৱান ফিফ্থ অফ ওৱান ফাইভ ছিক্স জিৰ' অফ আছে যিহেতু পূৰণ, আকৌ এবাৰ কৈছোঁ আকৌ ইয়াতে ৱাট পাৰ্চেণ্ট অফ ফ'ৰ হাণ্ড্ৰেড আকৌ অফ আছে আকৌ পূৰণ, ঠিক আছে? তো এহেজাৰ পাঁচশ ষাঠিৰ পাঁচভাগৰ এভাগ আমি প্ৰথমে উলিয়াই ল'ব লাগিব, ঠিক আছে? কেনেকৈ উলিয়াম চাই থাকা, পাঁচভাগৰ এভাগ অফ আছে যিহেতু পূৰণ দিলোঁ ওৱান ফাইভ ছিক্স জিৰ', ঠিক আছে? তো পাঁচ তিনি গুণ পোন্ধৰ, পাঁচ বাৰ ষাঠি, বাৰ তিনিশ বাৰ পালোঁ আৰু ইফালে পূৰণ এক আছে, তো তিনিশ বাৰই হ'ব, তিনিশ বাৰ আমি পাঁচভাগৰ এভাগ পাই গ'লোঁ, এহেজাৰ পাঁচশ ষাঠিৰ পাঁচভাগৰ এভাগ আমি তিনিশ বাৰ পাই গ'লোঁ, ঠিক আছে? তো এতিয়া আমাক সোধা হৈছিলে কি ৱাট পাৰ্চেণ্ট অফ ফ'ৰ হাণ্ড্ৰেড, এইটো কৰি পেলাই আমি যোনটো মান পালোঁ সেইটো চাৰিশৰ কিমান শতাংশ হয়, মানে তিনিশ বাৰটো চাৰিশৰ কিমান শতাংশ, ঠিক আছে? তো এই পাৰ্চেণ্টেজটো আমি কেনেকৈ উলিয়াম, তো আমি কি শতাংশ বুলি দিছে যিহেতু আমি এনেকৈ এক্স পাৰ্চেণ্ট বুলিও ধৰিব পাৰোঁ কি শতাংশটো, নাইবা এনেকৈও কিছুমানে ধৰে কি শতাংশ, ঠিক আছে? যোনটো তোমালোকৰ সুবিধা, তো আমি এতিয়া পাৰ্চেণ্টেজটো উলিয়াম, ঠিক আছে? কি শতাংশ অফ অফ যিহেতু আছে আকৌ পূৰণ দিলোঁ অফ ফ'ৰ হাণ্ড্ৰেড চাৰিশৰ দিলোঁ সমান সমান কিমান তিনিশ বাৰ, তাৰমানে কি চাৰিশ বাৰৰ কিমান শতাংশ সমান সমান তিনিশ বাৰ হ'ব,
ঠিক আছে তো এটু কৰি পেলাই আমি ইয়াৰ যোনটো ভেলু পাম সেইটোৱে হ'ব আমাৰ পাৰ্চেণ্ট আনচাৰ ঠিক আছে তো আমি এইটো যদি ভাঙি যাওঁ ইমান কমপ্লিকেটেড যাব নালাগে ইয়াতে ডাইৰেক্ট জিৰ' জিৰ' কাটি দিয়া শূন্য শূন্য দুটা কাটা গ'ল তো থাকিল অকল চাৰি তো এই চাৰিটো মই তেতিয়া যেনেকৈ কৈছিলোঁ এইটো ওপৰটোৰ লগত ইনটু হৈ আছে তাৰমানে এইটো এনেকৈ হৈ গ'ল ঠিক আছে নাইবা এইটো অকল ফ'ৰ আৰু এনেকৈও যদি লিখা তাও কাৰেক্ট তো এনেকৈ লিখিলোঁ তোমালোকক বুজাবৰ কাৰণে তো এইফালে থাকিল তিনিশ বাৰ ঠিক আছে ঠিক তেনেদৰে আমি ইয়াৰ মান যিহেতু উলিয়াব লাগিব আমি এইটো ইফালে ৰাখি দিলোঁ তাৰপিছত আকৌ তেতিয়া কোৱাৰ দৰে ক্ৰছ মাল্টিপ্লিকেশ্যন ইয়াৰ তলত ওৱান আছে তো এই চাৰিটো ওৱানৰ লগত ইনটু হ'ব থ্ৰী ওৱান টু আৰু এই চাৰিটো একৰ লগত যেতিয়া পূৰণ হয় কিমান চাৰিয়ে হ'ব চাৰি এগুণ চাৰি ঠিক আছে তো তিনিশ বাৰক চাৰিৰে ভাগ কৰি কিনে যি পাম সেইটোৱে হ'ব আমাৰ আনচাৰ তো চাৰি সাত গুণ আঠাইছ একত্ৰিছৰ পৰা আঠাইছ গৈ কিমান থাকে তিনি তিনি আৰু দুই বত্ৰিছ তো চাৰি আঠ গুণ বত্ৰিছ আমাৰ আনচাৰ ঠিক আছে বুজি পাইছা নিশ্চয় তো এতিয়া আহিছোঁ আমি পাঁচ নম্বৰ কুৱেশ্যনটোলৈ ইয়াতে দিয়া আছে দ্য ডিফাৰেঞ্চ বিটুইন টু নাম্বাৰ্ছ ইজ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ দ্য লাৰ্জাৰ নাম্বাৰ ইফ দ্য স্মলাৰ নাম্বাৰ ইজ থাৰ্টি হোৱাট ইজ দ্য লাৰ্জাৰ নাম্বাৰ দুটা সংখ্যাৰ মাজত পাৰ্থক্য পঁচিছ শতাংশ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ দ্য লাৰ্জাৰ নাম্বাৰ দুটা সংখ্যাৰ মাজত পাৰ্থক্যটো যোনটো হয় সেইটো ডাঙৰ নাম্বাৰটোৰ ডাঙৰ সংখ্যাটোৰ পঁচিছ শতাংশ আকৌ আমাক দিয়া আছে ইফ দ্য স্মলাৰ নাম্বাৰ ইজ থাৰ্টি সৰু সংখ্যাটো দিয়া আছে ত্ৰিছ তো আমাক সোধা হৈছে ডাঙৰ সংখ্যাটো কি হোৱাট ইজ দ্য লাৰ্জাৰ নাম্বাৰ ঠিক আছে তো আমি আমি সৰু সংখ্যাটো যিহেতু স্মলাৰ নাম্বাৰটো এছ বুলি ধৰি ল'লোঁ স্মলাৰ নাম্বাৰটো আমাক থাৰ্টি বুলি দিয়া আছে ঠিক আছে তো আমাক লাৰ্জাৰ নাম্বাৰটো কি সেইটো সোধা হৈছে ঠিক আছে সৰু সংখ্যাটো আমাক ত্ৰিছ বুলি দিয়া আছে ডাঙৰ সংখ্যাটো আমাক সোধা হৈছে ঠিক আছে আকৌ আমাক ভালকৈ যদি তোমালোকে চোৱা কি দিয়া আছে ডিফাৰেঞ্চ বিটুইন ডিফাৰেঞ্চ মানে আকৌ ইয়াতে মন কৰিবা মাইনাছ ঠিক আছে পাৰ্থক্য তাৰমানে ঠিক আছে বিটুইন টু নাম্বাৰ্ছ দুটা সংখ্যাৰ মাজৰ পাৰ্থক্য টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ দ্য লাৰ্জাৰ নাম্বাৰ ডাঙৰ সংখ্যাটোৰ পঁচিছ শতাংশ ঠিক আছে তাৰমানে এইটো যদি আমি চলিউশ্যন কৰোঁ কেনেকৈ হ'ব ডাঙৰটোক যদি আমি এল বুলিয়ে লিখি দিওঁ এক্স এক্স বা আমি এইটো যেনেকৈ এনেকৈ লিখিছিলোঁ সেইটো লিখিলেও হ'ব কথা নাই মই এল বুলিয়েই ধৰি ল'লোঁ যেতিয়া তো এছ আৰু আমাক ডিফাৰেঞ্চ যিহেতু দিছে মাইনাছ হা ডাঙৰৰ পৰা আমি যেতিয়া সৰু সংখ্যাটো আমাকতো দিয়াই আছে থাৰ্টি বুলি থাৰ্টি মাইনাছ কৰোঁ সমান সমান কি হয় বুলি দিয়া আছে দ্য ডিফাৰেঞ্চ বিটুইন টু নাম্বাৰ্ছ ইজ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ দ্য লাৰ্জাৰ নাম্বাৰ দুটা সংখ্যাৰ মাজৰ পাৰ্থক্যটো ডাঙৰ সংখ্যাটোৰ পঁচিছ শতাংশ ঠিক আছে তো দুটা সংখ্যাৰ মাজৰ পাৰ্থক্য মানে আমি বিয়োগটো লিখি ল'লোঁ ডাঙৰ সংখ্যা বিয়োগ সৰু সংখ্যা ত্ৰিছ যোনটো দিয়া আছে আমাক সমান সমান পঁচিছ শতাংশ কিহৰ পঁচিছ শতাংশটো আমি এনেকৈ ভাঙি ল'লোঁ লিখি ল'লোঁ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ অফ আছে আকৌ পূৰণ তোমালোকক বাৰ বাৰ কৈ থকা হৈছে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ দ্য লাৰ্জাৰ নাম্বাৰ ডাঙৰ সংখ্যাটো মানে কি এল বুলি ধৰি লৈছোঁ অফ থাকিলে পূৰণ আকৌ পূৰণ এল তো ইকুৱেশ্যনটো এনেকৈ আহি গ'ল তো এইটো বস্তু আমি যেতিয়া ছল্ভ কৰোঁ তেতিয়া আমি এনচাৰটো পাই দিওঁ ঠিক আছে তো ছল্ভ কেনেকৈ কৰিম আকৌ বেছি কমপ্লিকেটেড নাযাবা ইয়াতে ডাইৰেক্ট কাটি দিয়া চাৰি পঁচিছ হং এশ তো তলত চাৰি গুচি গ'ল ঠিক আছে তো ওপৰত একো নাই মানে ওৱান আছে ঠিক আছে ওৱান আৰু এল এইটো ইনটু হৈ যাব ঠিক আছে তো এল মাইনাছ থাৰ্টি ইকুৱেল টু তলত থাকিলে চাৰি আৰু ওপৰত থাকিল এল মানে ডাঙৰ সংখ্যাটো ঠিক আছে তো আমি এতিয়া এইফালে যিহেতু এল আছে গতিকে এলৰ এলৰ মান যিহেতু আমি উলিয়াম এলকেইটা আমি লেফ্ট ছাইডৰ ফালে ৰাখিম আৰু য'ত মানে এল এক্স ৱাই জেড যি একো নাই অকল সংখ্যা আছে সেইটো আমি ৰাইট ছাইডে লৈ যাম সোঁফালে লৈ যাম ঠিক আছে তো এইফালে যিহেতু একো নাই ইয়াতে চিন তো একো নাথাকিলে কি প্লাছ বুলি কৈছিলোঁ ঠিক আছে তো এইফালে অনাৰ লগে লগে আমি কি হ'ব এইটো মাইনাছ হৈ যাব তো এইটো আমি এইফালে লৈ আহিম মাইনাছ এল বাই ফ'ৰ ঠিক আছে তো আকৌ এইটো এইফালে লৈ যাব লাগিব আমি এইটো যেতিয়া এইফালে লৈ আহিলোঁ এইটো এইফালে লৈ যাব লাগিব তো ইয়াৰ সন্মুখত আছে মাইনাছ তো এইফালে অনাৰ লগে লগে প্লাছ তো প্লাছ যিহেতু আছে নিলিখিলেও হ'ল ডাইৰেক্ট থাৰ্টি লিখি দিলোঁ ঠিক আছে তো এতিয়া ইয়াতে চাবা দুটা এল আছে ঠিক আছে ওপৰতো এটা এল আছে আৰু তলতো এটা এল আছে তো আমি কমন ল'ব পাৰিম এইটো ঠিক আছে এল
ব্রেকেট 1 মাইনাস 1 বাই 4 এটা কমন লওয়া বলে কয় কমন নলওয়াকে তোমালোকে তেনেকেও সলিউশন করিব পারিবা কমন লইও পারিবা আচ্ছা কমন তো বাদ দিয়া বারু তোমালোকে অলমান ডিফিকাল্ট পাবা কমন নলওয়াকে সলিউশন তো করু আমি তো এনেকে থাকিলে কি করু আমি আকো ইয়ার তলত 1 আছে ঠিক আছে তো 1 আর 4 এর লখাগু কি হবো 4 এ হবো তো 4 পাই গলো আমি লখাগু নিঘলকে এনেকে আসদাল টানি দিলু হরণ সিম্বল তো তার পিছত কি হবো এইটো সাগে তোমালোকে হাই স্কুলৰ ৰুলটো মনত আছে নে নাই নাজানো মনত থাকিলে তো ভাল কথা যদি মনত নাই তোমালোকে অকণমান প্ৰেক্টিছ কৰিবা এইবিলাক ঠিক আছে যোগ বিয়োগ পূৰণ হৰণ যিবিলাক এইবিলাক মেথছৰ যোনবিলাক ফৰ্মুলা আছিলে সেইবিলাক বেচিক কনচেপ্টটো থকাটো দৰকাৰ তেতিয়াহ'লে অংকখিনি কৰিব সুবিধা হ'ব তোমালোকৰ এক্সামত ঠিক আছে তো চাৰি আহি গ'ল লখাগু তো ইয়াৰ তলত এক আছে তো এই চাৰিক এই একেৰে ভাগ কৰিলে কিমান হ'ব চাৰিয়ে হ'ব তো চাৰি হ'ব আকৌ ওপৰত যিহেতু এল আছে সেই চাৰি আৰু সেই এল পূৰণ হ'ব ঠিক আছে তো চাৰি আৰু এল পূৰণ কৰিলে ফ'ৰ এলে হ'ব এতিয়া আকৌ মাইনাছ চাইনটো আহি গ'ল ইয়াতে তো এই চাৰিক আকৌ এই চাৰিৰে ভাগ কৰিলে কিমান হ'ব চাৰি এগুণ চাৰি এক হ'ব তো সেই এক আৰু এই ওপৰৰ এল পূৰণ হ'ব এক আৰু এল পূৰণ কৰিলে এলে হ'ব ঠিক আছে এইখিনি হৈ গ'ল তাৰপিছত 32 ইয়াতে আহি গ'ল ঠিক আছে ইয়াতে আকৌ ক্ৰছ মাল্টিপ্লিকেশ্যন ইয়াতে 1 আছে তো এই 1 আৰু এইটো পূৰণ হ'ব এনেকৈ আৰু এই 30 আৰু এই 4টো পূৰণ হ'ব এনেকৈ ঠিক আছে তো 1ৰ লগত এইখিনি যেতিয়া পূৰণ কৰে এইখিনিয়ে থাকি যাব 4L মাইনাছ এল ঠিক আছে আৰু এইফালে 30ৰ লগত যেতিয়া 4 পূৰণ হয় কিমান হ'ব 4 3 গুণ 12 আৰু 0 এটা আহিব 120 ঠিক আছে তো আমি কি হ'ব 4L আৰু ইয়াতে অকল এল আছে মানে কি ইয়াৰ সন্মুখত 1 আছে একো নাই মানে 1 ঠিক আছে তো 4টা এলৰ পৰা যদি এটা এল গুচি যায় তেতিয়াহ'লে কিমান এল থাকিব 3টা এল মানে 3L 3L হৈ গ'ল ঠিক আছে মাইনাছ আকৌ ইফালে 120 তো এতিয়া আকৌ আহি গ'ল ক্ৰছ মাল্টিপ্লিকেশ্যন ঠিক আছে এল থাকি গ'ল যিহেতু আমি এলৰে মান উলিয়াম ঠিক আছে তো 120ৰ তলত এক আছে তো 3টো যদি একৰ লগত পূৰণ হয় 3য়ে হ'ব 120 ডিভাইডেড বাই 3 তো 120ক 3ৰে হৰণ কৰিলে কি হ'ব 3 4 গুণ 12 4 আৰু এই শূন্যটো আহি গ'ল 40 40 হ'ব আমাৰ উত্তৰ তাৰমানে কি ডাঙৰ সংখ্যাটো 40 ঠিক আছে